হাই এভৰিৱান, আজি ভাবিছোঁ নতুন কিবা এটা বনাওঁ। তাৰ কাৰণে লৈছোঁ গ্লাছ আৰু প্লাষ্টিক ছিট। এই প্লাষ্টিক ছিটখন কিনিব পায়, লগতে আমি বনাব পাৰোঁ। যিকোনো ডাঠ প্লাষ্টিকবিলাক পায়, সেই বিলাকত এনেকুৱা ধৰণৰ গ্লাছ লগাইও আমি ডিজাইন কৰিব পাৰোঁ। তো যদি আপোনালোকে বনাব বিচাৰে তেতিয়াহ'লে সেনেকুৱা ডাঠ প্লাষ্টিক ল'ব, লগতে এনেকুৱা ধৰণৰ গ্লাছ আজিকালি যিকোনো সূতাৰ দোকানবিলাকতে কিনিব পায়। যদি ট্ৰাই কৰিব বিচাৰে আৰু এনেকুৱাকৈ মই আঠা লগাই এই প্লাষ্টিক ছিটখনৰ ওপৰত লগাই দিছোঁ। লগতে এতিয়া আঠা লগাইছোঁ সাইডত ডিজাইন দিবৰ কাৰণে। আৰু এতিয়া আমি লগাম ষ্টোন চেইন। এই ষ্টোন চেইনডাল লগালে যিকোনো কাণফুলিৰে বহুত ধুনীয়া চাইন আহে। তো তাৰ কাৰণে আৰু এনেকুৱা ধৰণৰ গ্লাছত লগালে আৰু ধুনীয়া চাইন আহে। সেইকাৰণে ভাবিলোঁ এইডালৰে ডিজাইন বনাই দিওঁ। আৰু ইয়াৰ কাণফুলিযোৰ যিটো লাষ্ট ফিনিচিং ইমান ধুনীয়া হ'ব, আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব, গমেই পাব। আৰু এনেকুৱাকৈ গোটেইখিনি লগাই লৈ এতিয়া আকৌ আমি লগাম ইয়াৰ পিছত বল চেইন। এনেকুৱা ধৰণৰ চেইনবিলাক দোকানত কিনিব পায় মিটাৰ হিচাপত। আৰু যদি এনেকুৱা ধৰণৰ যোগাৰবিলাক দৰকাৰ হয় আপোনালোকে বা বনাব বিচাৰে তেতিয়াহ'লে মোক কমেণ্টত জনাব, নহ'লে ইনবক্সত জনাব। মই ইয়াৰ মেটেৰিয়েলবিলাক আপোনালোকক দি পঠাম। মই আগতেও এনেকুৱাকৈ অনলাইনত দি পঠাইছোঁ। যদি বিচাৰে তেতিয়াহ'লে মোক জনাব। বল চেইনডাল লগোৱাৰ পিছত আকৌ ষ্টোন চেইনডাল লগাই দিছোঁ। মিনিমাম আমি 3বাৰ এনেকুৱাকৈ ৰাউণ্ড কৰি গৈছোঁ। প্লাষ্টিক ছিটখন শুকোৱাৰ পিছত এইখিনি ভালকৈ কাটি লৈছোঁ। আৰু এতিয়া ইয়াতে আমি ডিজাইন কৰিম, তাৰ কাৰণে মই আঠা লগাই দিছোঁ। আৰু সৰুকৈ আইপিন কেইটামান কাটি লৈছোঁ। আইপিন কেইটা মই চাৰিওফালে লগাই লৈছোঁ। আৰু এনেকুৱাকৈ পাতলকৈও দিব পাৰি আৰু ঘনকৈও দিব পাৰি। সেইকাৰণে মই ভাবিলোঁ ঘনকৈ দিওঁ, তেতিয়া ডিজাইনটো বেছি ধুনীয়া দেখা হ'ব, যিহেতু আমি পাৰ্টি ৱেৰৰ কাৰণে বনাইছোঁ। আইপিনৰ আঠাখিনি শুকোৱাৰ পিছত এতিয়া আমি ইয়াৰ মুখকেইখন অলপ খুলি ল'ম। আৰু ইয়াতে দিম আমি পাৰ্ল, যিকেইটা মই ওলাই থৈ দিছোঁ সেইকেইটা ইয়াতে সোমাই দিম। 3টা 4টা যিমান পাৰে সিমান সোমাই দিলেই হ'ল। তেতিয়া অলপ ঘন হ'ব আৰু দেখাটো ভাল দেখা হ'ব। মই এইকেইটা গোটেইখিনিতে সোমাই লৈছোঁ। এইখিনি সোমোৱা হোৱাৰ পিছত এতিয়া আমি ইয়াতে দিম জুমকা। আৰু জুমকাটো মই আগতে বনাই থৈ দিছোঁ। গোটেইখিনি যদি দেখুওৱা হয় ভিডিঅ'টো বহুত দীঘল হৈ যাব। কেতিয়াবালৈকে জুমকাটো মই কেনেকৈ বনাইছোঁ সেইখিনিও দেখাম। তো তাৰ কাৰণে মই এতিয়া এই জুমকাটো লৈছোঁ। তলত হেঙিঙৰ কাৰণে এটা মণি লৈছোঁ, যি ডিজাইনো হ'ব আৰু ওলাইও নাযায় ওপৰৰ ফালে। আৰু ওপৰতো এটা মণি লৈছোঁ আৰু আইপিনটো ভালকৈ লগাই দিছোঁ, যাতে মণিকেইটা ওপৰৰ ফালে ওলাই নাযায়। তো এইখিনি হৈ যোৱাৰ পিছত এতিয়া আমি ইয়াক জইন কৰিম। আৰু তাৰ কাৰণে মই মাজত যিটো আইপিন লৈছিলোঁ খালি থৈ দিছিলোঁ সেইটোতে সোমাই দিম। আৰু এনেকুৱা ধৰণৰ হ'ব। আৰু এতিয়া ইয়াৰ পিছফালে আমি এটা হুক লগাই দিম। তো এইখিনি হৈয়ে গ'ল আমাৰ প্ৰায়। ফাইনেলি আমাৰ কাণফুলি ৰেডি হৈ গ'ল। যদি কোনোবা অৰ্ডাৰ কৰিব বিচাৰে তেতিয়াহ'লে মাইনাচুমি জুৱেলাৰী 786, তাতে মোৰ ইনষ্টাগ্ৰাম আছে, তাতে মোক মেছেজ কৰিব পাৰে, নহ'লে ইনবক্স কৰিব পাৰে আৰু কমেণ্টতো জনাব পাৰে। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰিব। আৰু যদি পেজত চাইছে ফ'ল' কৰিব। বাই।